যত্ন করিলেহে রত্ন পায়, বিদ্যাধন মহাধন, এনেবিলাক কথা জাহারগত করে জীবনত আগবাড়ি গলেহে আমি জীবনত কৃতকার্য হব পাৰো। আৰু মৰমৰ ছাত্ৰ-ছাত্ৰী সকল, মই তোমালোকৰ মাজলৈ পুনৰ আহিছোঁ তোমালোকৰ অসমীয়া পাঠদান লৈ। আৰু আমি পঢ়ি আছিলোঁ ছাত্ৰ জীৱন আৰু সমাজ সেৱা নামৰ তোমালোকৰ পাঠটি, আৰু ইয়াৰ লেখক হৈছে ডিম্বেশ্বৰ নেওগদেৱ। আৰু ইতিমধ্যে আমি লেখকৰ পৰিচয় পাইছোঁ বহুত, আৰু আমি যোৱা পাঠত বা পূৰ্ব পাঠত কি পাই আহিছোঁ সেই বিষয়ে চমুকৈ অলপ জানি লওঁ আহাচোন। ছাত্ৰ জীৱন জ্ঞান আহৰণৰ সময়, শিক্ষালাভৰ সময়ছোৱাত শিক্ষাৰ্থীসকলে একাগ্ৰতাৰে শিক্ষালাভৰ সাধনাত ব্ৰতী হ'ব লাগে। শিক্ষাৰ্থীৰ মনৰ গতি একমুখী হোৱা উচিত। একাগ্ৰচিত্তে অধ্যয়নত নিমগ্ন নহৈ বাহ্যিক বাতাৱৰণত উটি ভাঙি গ'লে জীৱনত কৃতকাৰ্যতা লাভ কৰিব নোৱাৰে। বৰ্তমান প্ৰচলিত শিক্ষা উন্নত আৰু কামৰ শিক্ষা নহয়, এই হ'ল ইয়াৰ ঘাই দুখ। বৰ্তমান শিক্ষা কেৱল কিতাপৰ পাঠতে সীমাবদ্ধ হৈ থাকে, ব্যৱহাৰিক জীৱনৰ লগত ইয়াৰ সম্পৰ্ক নথকা বুলিয়ে ক'ব পাৰি। ছাত্ৰসকল হ'ল দেশৰ ভৱিষ্যত, আশা ভৰসাৰ কলি। সেয়ে ছাত্ৰসকলে ছাত্ৰ অৱস্থাত যিমান দূৰ সম্ভৱ জ্ঞান কৰি, অৰ্থ কৰি আৰু কাৰ্য কৰি জ্ঞান লাভ কৰি দেশ সেৱাত ব্ৰতী হ'ব লাগে। ছাত্ৰসকলে কাৰ্যকৰী শিক্ষা লাভ কৰাৰ উপযুক্ত স্থান হৈছে গাঁও অঞ্চল। কৰচুট কপট গোপ, তোমালোকৰ কাৰণে কিছুমান মানে অৰ্থ লৈ আহিছোঁ। কৰচুট কপট গোপনে ৰখা হিংসা বা অহিত কৰিবৰ মন, উট নেন জাতিৰ এবিধ মাছ খোৱা জন্তু, নিবাৰণ বাধাকৰণ বা প্ৰতিৰোধ কৰা, খোপান জখলা খটখটি, সহানুভূতি সমবেদনা, আশা সুধীয়া উদাৰচিতৰ অকপটীয়া, সাম্যভাৱ সমতা বা সমভাৱ সমগুৰুত্ব। এতিয়া এই অৰ্থবিলাক তোমালোকে জানি ল'বা। আৰু আমি আগৰ পাঠত পাইছোঁ, তোমালোকে জানাই যে আমি ছাত্ৰ জীৱনৰ কথা পঢ়ি আছিলোঁ। ছাত্ৰ জীৱনত কি কি কাম কৰিলে জীৱনত কৃতকাৰ্য হ'ব পাৰি, আৰু ধৰা ছাত্ৰ জীৱনত একাগ্ৰ চিত্তে পঢ়া শুনাত মন দিলেহে যে কৃতকাৰ্য হ'ব পাৰি, আৰু বিভিন্ন ধৰণৰ কথা আমি ইয়াত পাই আহিছোঁ। লেখকে ইতিমধ্যে কৈছে যে বৰ্তমানৰ শিক্ষা ব্যৱহাৰিক শিক্ষা নহয় বুলি তেখেতে কৈছে, আৰু বাহিৰৰ দেশ যিবিলাক মাৰ্কিন দেশ, মাৰ্কিন যুক্তৰাষ্ট্ৰৰ কথা কৈছে, আমেৰিকা ধৰণৰ তেনেকুৱা ধৰণৰ দেশৰ লগত তুলনা কৰিলে আমাৰ শিক্ষা ব্যৱস্থাত যথেষ্ট ক্ৰতি আছে বুলি তেখেতে ইতিমধ্যে কৈছে। আৰু ছাত্ৰসকলে যে এনেধৰণৰ কথা পাইছিলোঁ, কাৰ্যকৰী শিক্ষা লাভ কৰিব লাগিব। আৰু কাৰ্যকৰী শিক্ষা লাভ কৰিবলৈ হ'লে আমি কি কৰিব লাগিব? প্ৰথমে আমি নিজৰ গাঁও অঞ্চলৰ পৰাই নিজৰ কাৰ্যকৰী ক্ষেত্ৰখন বাছি ল'ব লাগিব গাঁও অঞ্চলতে, আৰু তাৰপৰাই আমি কাৰ্যকৰী শিক্ষাৰ যিটো ব্যৱহাৰ কৰিব লাগিব। এতিয়া আহাচোন, আমি আৰু পাইছিলোঁ ইয়াত যে আমাৰ গাঁওবিলাকত কি হৈছে এতিয়া বৰ্তমান সময়ত, কি হৈছে গাঁওবিলাকত, যি আগৰ কুসংস্কাৰ বা অন্ধবিশ্বাস অজ্ঞানতাই আন্ধাৰে অজ্ঞানতাৰ আন্ধাৰে আৱৰি আছিল, এতিয়াও সেই অজ্ঞানতা দূৰ হোৱা নাই। এতিয়া ভাই ভাই কাজিয়া কৰা বা যিকোনো কথাতে হিংসা কপট, এই ভাৱবিলাক আমাৰ মনত এতিয়াও আছে, আৰু সেইবিলাক দূৰ কৰিবলৈ হ'লে ছাত্ৰসকলে যে আগবাঢ়ি আহিব লাগিব সেই কথাটো লেখকে বাৰে বাৰে ইয়াত কৈছে। আৰু ইয়াত আমি পাইছিলোঁ কালি যে কানি ভাং আদিত অনেক মজি আছে, চাৰিওফালে দেশত কি কাণ্ড হ'ব লাগিছে, তাক খাই নে কাণতে পিন্ধে ক'ব নোৱাৰে। দুহালিচা মাটিৰ খেতিত ল'ৰাই ছোৱালীয়ে এগোৱাৰাল মানুহ লোন তেলকণৰে পৰা মণি কেৰু চিমলাই চুৰিয়ালৈকে সকলো বস্তুলৈ পোহ যাবলৈ আশা পালি আছে, উন্নতিৰ ফালে সমূলি ধাউতি নাই। এতিয়া কি কৈছে, গাঁৱৰ মানুহে কি কৰিছে, নিজৰ যি আছে, যি অকণমান মাটি আছে বা সেই যি সম্পত্তি আছে, সেইখিনিৰে তেওঁলোকে চলি থাকিব বিচাৰে, উন্নতিৰ ফালে কোনো মন কাণ নিদিয়ে বুলি কৈছে। যে নতুন কিবা এটা কৰি, নতুনকৈ এটা ব্যৱসায় কৰি যে আগবঢ়াব পাৰি নিজৰ জীৱনটো বা দুই এপইচা ঘটিব পাৰি, সেই কথাটো তেওঁলোকে চিন্তা নকৰে। এটা সীমিত মানে সীমাৰ ভিতৰতে তেওঁলোকে সদায় থাকি যাবলৈ বিচাৰে বুলি কৈছে। যে লোন তেল মানে নিমখ তেল কণে ভাতকেইটা খাই যেনে তেনে, যি মণিকেৰু মানে চিমলাই চুৰিয়াখন পাইছে তেনেকৈ আৰু সেইখিনি লৈ চলি আছে আৰু, এনেকৈ কৈছে। দিনযক কাপোৰ নেফাটক কৰি কাল বঞ্চিছে। এতিয়া দিনযক কাপোৰ নেফাটক মানে একেধৰণে জীৱনটো যাওক, গৈ থাকক আৰু চলি থাকক, মুঠতে তেনেকুৱা ধৰণৰ ভাৱ এটা লৈ তেওঁলোকে আছে। উদৰ হাত পুৰুষ মৰিল কেঁচা মাছ খাই, বান্দৰৰ হাত পুৰুষ মৰিল ডাল কোবাই। এইটো তোমালোকৰ এটা ফকৰা যোজনা আছে যে উদৰ হাতবোৰ উদে কেঁচা মাছ খায়, আৰু সেইকাৰণে সেই কেঁচা মাছৰ লোভটো এৰিব নোৱাৰে। সেইদৰে মানুহেও কি কৰে,
নিজৰ যি স্বভাৱ এৰিব নোৱাৰে সেইকাৰণে কৈছে যে মানুহৰ লগত উদৰণে কেঁচা মাছ খোৱাৰ কথাটো তুলনা কৰিছে আৰু বান্দৰৰ হাতপুৰুষ মৰি ডালতে থাকি বুলি কৈছে। এই বছৰ মাটি নিজক উদ আৰু বান্দৰৰ হাইত বহুৱাই ৰাখিছে, মানে বান্দৰ আৰু উদে যেনেকৈ নিজৰ পৰম্পৰা এৰি দিয়া নাই ঠিক তেনেকৈ তেনেধৰণে মানুহে নিজৰ ৰীতি নীতি অন্ধবিশ্বাস কুসংস্কাৰখিনি এতিয়াও এৰিব পৰা নাই। কোৰচুট কপটে আমাৰ গাঁওবোৰ খুলি খুলি খাইছে, গাঁৱত এটিৰ ভাল লিখিলে তাৰ লগতে নিজেও উঠাবলৈ চাওঁ চাৰি কেনেকৈ সেইটিকো নমাই আকৌ তেওঁলোকৰ হাৰিতে থ'ব পাৰিব তাৰ চিন্তাত ৰাতি টোপনি নাই। এতিয়া কি কৈছে, মানুহে গাঁৱত যদি কাৰোবাৰ উন্নতি হোৱা দেখে সেই কথাটো সমূলি ভাল নাপায় আৰু তেওঁ কি কৰে দিনে ৰাতি সেই কথাটোকে চিন্তা কৰি থাকে যে মই কেনেকৈ তাক মানে অপকাৰ কৰোঁ, তেওঁ মানে আনজনৰ ইজনে আনজনৰ কেনেকৈ অপকাৰ কৰিব পাৰি সেইটোহে চিন্তা কৰে। বৰঞ্চ এইটো চিন্তা নকৰে যে তেওঁলোকে তাৰ লগতে আৰু নতুন কিবা এটা যোগ কৰি বা নতুন কাম এটা কৰি আগুৱাই যে যাব পাৰে সেই কথাটো কিন্তু চিন্তা নকৰে বুলি কৈছে। এইটোকে কৈছে, একেডোখৰ মাটিতে সাৰ জাবৰ দি কেনেকৈ তাৰ পৰা সৰহ শস্য উলিয়াব পাৰি, কেনেকৈ গৰু জাতিটোক ভালদৰে পোহপাল দি নিজৰ অৱস্থা টনকিয়াল কৰিব পাৰি, লোকৰ হাতলৈ হাতমুখলৈ নাচাই কেনেকৈ নিজেই নিজৰ লাজ নিবাৰণ কৰিবৰ কাৰণে কানি ডোখৰ উলিয়াই ল'ব পাৰে তালৈ হ'লে মন কাণ নাই। হাই হাই, যি জাতিয়ে লোকৰ হাতমুখলৈ নাচালে নিজৰ ল'ৰা ছোৱালীৰ লাজ নিবাৰণ কৰিব নোৱাৰে সেই জাতিৰ সভ্যতা সোপানৰ কিমান তলখাপত বুলি কৈছে। যে যে নিজৰ বাৰীখন আছে তাত শস্য উৎপাদনো হৈছে কিন্তু সাৰ জাবৰ দি যদি নতুনকৈ তাত বীজ ৰোপণ কৰা হয় বা নতুনকৈ খেতি বা শস্য কৰা হয় তাত যে অধিক উৎপাদন কৰিব পাৰিব সেই কথা নাভাবে আৰু লোকৰ মুখলৈ নাচায় যদি ঘৰতে কাপোৰ কানি বৈ উলিওৱাৰ পদ্ধতিবিলাক ব্যৱহাৰ কৰে সেই কথাটো তেওঁলোকে নাভাবে বুলি কৈছে। আৰু কৈছে যে যি জাতিয়ে আনৰ মুখলৈ চাই থাকিবলগীয়া হয় আনৰ মুখলৈ সেই জাতি কি উন্নতিৰ খটখটিডাল আগবাঢ়ি নাযায় বুলি লেখকে কৈছে। ছাত্ৰসকলে গাঁৱত সোমাই নিজে নিজ ঘৰে ঘৰে গাঁৱে গাঁৱে অশিক্ষিত লোকসকলৰ এই বিষয়ে চকু মুকলি কৰিব লাগিব। ককাই দদাই বা দেউতা বুলি তেওঁলোকক নিজ অৱস্থাৰ কথা চকুৰ আগত দাঙি ধৰিব লাগিব। বাতৰি কাকত আৰু জ্ঞান আৰু জগতৰ বাতৰি থকা পুথি পঢ়ি তেওঁলোকৰ অজ্ঞানতা দূৰ কৰিবলৈ যত্ন কৰিব লাগিব। তেওঁলোকৰ মাজৰ পৰা কুচুট কপট গুচাবলৈ চাব লাগিব। গাঁৱত কোনো নৰিয়া আদি হ'লে উপদেশেৰে বা আন উপায়েৰে সহায় কৰিব লাগিব। উপদেশেৰে আৰু উদাহৰণেৰে নিজৰ ঘৰ আৰু গাঁওখন একোখন আদৰ্শ গাঁও কৰিবলৈ চাব লাগিব। এতিয়া এইটো কৈছে যে নিজৰ ঘৰে ঘৰে গাঁৱে গাঁৱে অশিক্ষিত লোকসকলৰ চক্ষু মুকলি কৰিব লাগিব, চকু মুকলি কৰিব লাগিব যে আমি এইখিনি কথাত বোলে সকলোতে ছাত্ৰসকলে সহযোগ কৰোঁ আৰু আপোনালোকেও এইখিনি কামত আগবাঢ়ি আহক। তেনেকৈ কি কি কৈছে বাতৰি কাকতৰ বিভিন্ন নজনা কথাবিলাক তেওঁলোকক জনাব লাগিব। আজিকালি কাৰিকৰী শিক্ষাৰ যুগত যে কেনেকৈ আগবাঢ়ি যাব পাৰি সেই কথাবিলাকো তেওঁলোকক জনাব লাগিব। বিভিন্ন উপদেশ আৰু উদাহৰণে তেওঁলোকক আগুৱাই যাবলৈ সহায় কৰিব লাগিব আৰু এখন আদৰ্শ গাঁও তেওঁলোকে গঢ়ি তুলিবলৈ যত্ন কৰিব লাগিব। এইখিনি ছাত্ৰসকলৰ কৰ্তব্যৰ ভিতৰতে পৰিছে বুলি কৈছে। এইবোৰ কাম ছাত্ৰৰ কৰ্তব্যৰ বাহিৰ নহয় কিয়নো এইখিনি কাম তেওঁলোকৰ কাৰ্যকৰী শিক্ষাৰে প্ৰতি পাঠ কাৰ্যকৰী শিক্ষা যি কামত খটা শিক্ষা মানে যি কামত লগাব লাগিব। তেওঁলোকৰ যি শিক্ষা লাভ কৰিছে তেওঁলোকে সেইখিনি কাম কামত খটাবলৈ হ'লে গাঁও অঞ্চলক বাছি ল'ব লাগিব বুলি কৈছে প্ৰথমে আৰু তাৰপিছত মানুহখিনিক জাগ্ৰত কৰিব লাগিব। ইয়াতো তেওঁলোক শিক্ষাৰ্থীহে শিক্ষক নহয়, এইবিলাক কামত সহানুভূতি নথকা লোকসকলে দূৰৰ পৰা চাই অমংগল আৰু অকৃতকাৰ্যতাৰ স্বপ্ন দেখিব পাৰে কিন্তু আশা উৰিয়াকৈ কাম কৰাসকলৰ হাতত ইয়াৰ মংগল আৰু কৃতকাৰ্যতা ধৰা নপৰি নাথাকে। যিসকলে আনৰ অহিত চিন্তা কৰে তেওঁলোকে সদায় বেয়াটোহে চিন্তা কৰে, তেওঁলোকৰ পৰা সমাজৰ কোনো উন্নতি নহয়। কিন্তু যিবিলাকে আশা উৰিয়া প্ৰচেষ্টাৰে আগবাঢ়ি যাব পাৰে বা তেওঁলোকৰ সেই ভাল কামবিলাকক নিশ্চয় সমৰ্থন জনাব বুলি কৈছে আৰু তেতিয়া কৃতকাৰ্য হোৱাৰ কোনো ভয় নাথাকে। ইয়াত মই ক'ব খোজা নাই যে গাঁৱৰ সকলো দুখেই নগৰৰ দুখ নাই, মই ইয়াকহে ক'ব খুজিছোঁ গাঁও একাধাৰে নগৰৰ জনক জননী, গাঁৱেই মাতৃস্বৰূপে নগৰক জন্ম দি পিতৃস্বৰূপে পালন কৰিছে, নগৰ যেনেকৈ একে উশাহে সৃষ্টি হৈছে সেইদৰে একে উশাহতে নষ্ট হ'ব কিন্তু গাঁও অৰ্থাৎ খেতিয়ক জাতিটো এবাৰ ধ্বংস পালে তাক সহজে পুনৰ জন্মাব নোৱাৰি। এতিয়া ইয়াত কৈছে যে গাঁৱৰ পৰাই নগৰ হৈছে আৰু গাঁৱেই হৈছে নগৰৰ মানে মাতৃ আৰু গাঁৱৰ কি কৈছে খেতিয়ক জাতিটো এবাৰ যদি ধ্বংস হৈ যায় তাক উদ্ধাৰ কৰিব নোৱাৰিব বুলি কৈছে কিন্তু গাঁও নগৰ সৃষ্টি হ'ব পাৰিব। সেইকাৰণে কৈছে যে আমি প্ৰথমে গাঁৱখন বচাব লাগিব বুলি কৈছে।
সেইদেখি প্ৰকৃত দেশৰ উন্নতি কৰা মানে গাঁৱৰ উন্নতি কৰা, গাঁৱত শিক্ষা বিস্তাৰ কৰা, গাঁৱলীয়া লোকসকলক নিজ সন্মান আৰু দায়িত্বৰ কথা সোঁৱৰাই দিয়া। পশ্চিমৰ শিক্ষা আৰু সভ্যতাৰ লগত এটি পবিত্ৰ সাম্যভাৱৰ ঢৌ আহিছে। সেই সাম্যভাৱ এতিয়া আমি সকলোকে প্ৰচাৰ কৰিব লাগিব। এতিয়া কি কৈছে যে গাঁৱৰ মানুহখিনিক কেনেধৰণে উন্নতি কৰি আমাৰ জাতিটোক উন্নতি কৰিব পাৰি, আমাৰ দেশৰ উন্নতি কৰিব পাৰি, সেই কথাখিনি আমি প্ৰথমে চাব লাগিব। সেইখিনি যিহেতু ছাত্ৰৰে কৰ্তব্য, সেইকাৰণে গাঁও অঞ্চলক বাছি লৈ ছাত্ৰসকলে সেই কামটো কৰিব পাৰে বুলি লেখকে কৈছে। এতিয়া পশ্চিমীয়া সংস্কৃতিৰ পৰা বা পশ্চিমীয়া যিটো শিক্ষা ব্যৱস্থাত সাম্যভাৱ এটা আছে, সমতাৰ শিক্ষা, সেই সমতাৰ শিক্ষা কি কৰিব লাগিব, আমিও সেইটো অনুকৰণ কৰিব লাগিব। খোৱা লোৱা থকা মেলা সকলো বিষয়ে যে গৰু পহুৰ জীৱনতকৈ মানুহৰ জীৱন বহু ওখভাৱে নিয়াব লাগে, সেই কথাও দেখুৱাব লাগিব। খোৱা লোৱা থকা মেলা সকলো দিশতে, মানে গৰুৰ পহুৰ নিচিনাকৈ, মানে লেতেৰা পেতেৰাকৈ থকা মানুহ যিহেতু জীৱশ্ৰেষ্ঠ, তেওঁলোকে নিজকে উন্নতিকৰণ কৰিব লাগিব, উন্নত কৰিব লাগিব নিজকে। আৰু তাতকৈ যে জীৱন বহু ওপৰত যাব পাৰে বা উচ্চ চিন্তা কৰি জীৱনটো আগুৱাই নিবলৈ বা উচ্চ চিন্তাৰে সমৃদ্ধ কৰি আগুৱাই যাবলৈ সেই আশাটো বা সেই কথাখিনি মনত খেলাব লাগিব তেওঁলোকৰ। আৰু সেই মনৰ সেই ভাৱবিলাক কোনে আনিব লাগিব, ছাত্ৰসকলে। এনেদৰেই এনেবোৰেই ছাত্ৰসকলৰ আহৰি সময়ৰ উপযুক্ত বন আৰু কাৰ্যকৰী দেশ সেৱাৰ শিক্ষা হ'ব। সেইটো কৈছে যে তেওঁলোকে দেশ সেৱা কেনেকুৱা কৰিব, কেনেধৰণে কৰিব, যে এই কামবিলাকৰ জৰিয়তে, এই কামবিলাক কৰিলে তেওঁলোকৰ যিহেতু গাঁওখন উন্নত হ'ব, মানুহৰ মনবিলাক মুকলি হ'ব, তেতিয়া কি হ'ব, গাঁওখন সহজেই কি হৈ যাব, উন্নতিৰ পথত আগবাঢ়ি যাব। সেইটোৱে হ'ব তেওঁলোকৰ কাৰ্যকৰী শিক্ষা, মানে তেওঁলোকে যে কৰ্মক্ষেত্ৰত নিজৰ জ্ঞানখিনি প্ৰয়োগ কৰিছে ব্যৱহাৰিক ক্ষেত্ৰত, সেইটোৱে প্ৰমাণ হ'ব। এই সমাজ সেৱা আৰু দেশ সেৱাৰ শিক্ষা প্ৰকৃত শিক্ষা, এই নৰসেৱাৰ প্ৰকৃত নাৰায়ণ শিক্ষা। এতিয়া লেখকে কৈছে যে এই সমাজ সেৱা, ছাত্ৰসকলে যে এনেধৰণে সমাজৰ বিভিন্ন দিশত মানে আগভাগ ল'ব বা আজৰি সময় পালে তেওঁলোকে সমাজ বা তেওঁলোকৰ নিজৰ একেবাৰে ওচৰতে গাঁওখনৰ কথাই কৈছে যে গাঁওখনৰ কথাবিলাক তেওঁলোকে যিখিনি বেয়া দুখ আছে, তেওঁলোকৰ যিখিনি দুখ আছে, সেইখিনি নিৰ্মূল কৰিবলৈ যত্ন কৰিব, সেইখিনিয়ে হ'ব তেওঁলোকৰ ছাত্ৰৰ কৰ্তব্য আৰু দেশ সেৱা। সঠিক অৰ্থত সেইটোৱে দেশ সেৱা হ'ব। আৰু এখন সমাজ আৰু দেশৰ সেৱাই হৈছে প্ৰকৃত শিক্ষা, আৰু এই নৰসেৱাই প্ৰকৃত নাৰায়ণ সেৱা বুলিও কৈছে ভগৱানক। তেতিয়াহে মানৱ সেৱাই পৰম ধৰ্ম বুলি কোৱা হয়। আৰু সেইকাৰণে এই মানৱ ধৰ্ম পালন কৰিলে ছাত্ৰসকলে প্ৰকৃত শিক্ষা লাভ কৰি জীৱনত কৃত কাৰ্য হ'ব পাৰিব বুলি লেখকে কৈছে। ছাত্ৰ ছাত্ৰীসকল, ইমানতে আমাৰ ছাত্ৰ জীৱন আৰু সমাজ সেৱা নামৰ পাঠটি শেষ হৈছে। তোমালোকে ইতিমধ্যে বুজিব পাৰিছা নিশ্চয় যে কি কি কাম কৰিলে ছাত্ৰসকলে নিজৰ জীৱনত আগুৱাই যাব পাৰে, কৃতকাৰ্য হ'ব পাৰে, সমাজৰ প্ৰতি তেওঁলোকৰ দায়িত্ব কি, দেশৰ প্ৰতি দায়িত্ব কি, এই সকলোবিলাক কথা লেখকে ইয়াত উনুকিয়াইছে আৰু ছাত্ৰসকলক উৎসাহিত কৰিবৰ কাৰণে এনেধৰণৰ লেখা তেওঁ লিখিছে বুলি আমি জানিব পাৰিছোঁ। আৰু তোমালোক সুখেৰে থাকা, হাঁহি থাকা, মই পুনৰ তোমালোকৰ মাজলৈ আহি পিছৰ পাঠ লৈ আজিলৈ আহিছোঁ। ধন্যবাদ।